নমস্কাৰ বন্ধু বান্ধৱীসকলে, সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত সৰু ল'ৰা ছোৱালী দেখা। কাৰণ সপোনত যদি আমি কেনেবাকৈ সৰু ল'ৰা ছোৱালী দেখোঁ বিভিন্ন অৱস্থাত, তাৰ ভিন ভিন যিহেতু অৰ্থ আছে, আজি কেইটামান অৱস্থাৰ বিষয়ে আপোনালোকৰ ওচৰত ক'বলৈ ওলাইছোঁ। সপোন শাস্ত্ৰ অনুসৰি সপোনত সৰু ল'ৰা ছোৱালী দেখাটো এটা শুভ সপোন বুলি গণ্য কৰা হয়। ই আহিবলগীয়া ভৱিষ্যতৰ বিষয়ে বহুতো সংকেত লৈ আনে। আৰু যদিও কিবা আপোনাৰ সমস্যাত পৰি আছিলে বা বহুদিনৰ পৰা কোনো কাম আপোনাৰ সিদ্ধি হোৱা নাই, আৰু এনেকুৱা অৱস্থাত যদি আপুনি সৰু ল'ৰা ছোৱালী খেলি থকা, হাঁহি ফূৰ্তি কৰি থকা দেখে, তেতিয়াহ'লে আপোনাৰ সেই কাম অতি শীঘ্ৰে আগবাঢ়ি যোৱাৰ ই এটা সংকেত দিয়ে। কাৰণ ভাল সময় অহাৰ আগে আগে যেনেধৰণে বহুতো সংকেত আমি পাওঁ, সপোনৰ জৰিয়তে হওক, লাগিলে আমি বাস্তৱতে হওক, ঠিক তেনেধৰণে সৰু ল'ৰা ছোৱালীয়ে হাঁহি ফূৰ্তি কৰি যদি খেলি থকা দেখে, তেতিয়াহ'লে গম পাব যে আপোনালোকৰ কিবা বাধা হোৱা কাম বা আপোনালোকৰ যদি কিবা কাম যদি বহুদিনৰ পৰা আপুনি ছাকচেছ হ'ব পৰা নাছিলে, বা ব্যৱসায়ত হওক, বাণিজ্য হওক, বা আপোনাৰ চাকৰিত হওক, বা যিকোনো ঘৰুৱা কামত হওক, সৰু ল'ৰা ছোৱালী যদি আপুনি দেখে বা মানসিক চাপতো যদি পৰি আছিলে, এনেধৰণে সৰু ল'ৰা ছোৱালী ফুৰি কৰি থকা দেখিলে আপোনালোকৰ সেই মানসিক চাপ লাহে লাহে দূৰ হ'ব, বা আপোনালোকৰ সেই যি কৰ্মত আপুনি উন্নতিৰ পথ বিচাৰি পাব। আৰু লগতে যদি সৰু ল'ৰা ছোৱালী যদি আপুনি অবিবাহিত হয় আৰু যদি আপোনালোকে কেনেবাকৈ ল'ৰা ছোৱালী জন্ম হোৱা দেখে, তেতিয়াহ'লে এইটো এটা আপোনালোকৰ বৈবাহিক জীৱন আৰম্ভ হোৱা বা আপোনাৰ বিয়া বাৰু যদি কথা চলি আছে, অতি শীঘ্ৰে এনেকুৱা অৱস্থাত বিয়া বাৰুৰ যোগ আহে। এনেকুৱা নহয় যে অকল সন্তান জন্ম হোৱা দেখিলে যে সন্তানৰ লগতে যে জড়িত এনেকুৱা ফল পাব, তেনেকুৱা নহয়। সপোন শাস্ত্ৰত এনেকুৱা বহুতো সপোন আছে যিবোৰ সপোনৰ ফল কিন্তু ওলোটা হয়। ঠিক তেনেধৰণে সপোনত যদি আপোনালোকে সৰু ল'ৰা ছোৱালীক কান্দি থকা দেখে, তেতিয়াহ'লে আপোনাৰ গম পাব যে আপোনাৰ জীৱনৰ লগত চলি থকা কিছুমান এনেকুৱা সমস্যা আছে যিবোৰ আপুনি বিচাৰি হয়তো পাইছে কিন্তু সমাধান কৰিব পৰা নাই। কিন্তু এনেকুৱা সপোন যদি বাৰে বাৰে দেখে, তেতিয়াহ'লে আপুনি সেই সমস্যা সমাধানৰ উপায় আপুনি বিচাৰি লৈ পেলাই সেই সমস্যাৰ লগত যুঁজিবলৈ আপুনি সাজু থাকিব লাগে, তাৰে ই এটা সংকেত দিছে। আৰু যদি আপুনি কেনেবাকৈ সৰু ল'ৰা ছোৱালীয়ে খোজকাঢ়ি গৈ থকা দেখে, বা যিটো ল'ৰাৰ খোজকাঢ়িব নোৱাৰে তেনেকুৱা ল'ৰাক যদি বা ছোৱালীক যদি সন্তানক যদি সৰু অৱস্থাতে যদি খুব দৌৰা মেলা কৰা বা খোজকাঢ়ি দৌৰা নাচি বাগি ফুৰা এনেকুৱা দেখে, তেতিয়াহ'লে গম পাব যে আপোনাৰ ব্যৱসায় অতি শীঘ্ৰে দ্ৰুতগতি লাভ হোৱাৰ যুগ আহিছে ই এটা। কাৰণ যিহেতু সৰু ল'ৰা ছোৱালীয়ে আমাক যিহেতু সংকেত দিয়ে বহুতো, বা সৰু ল'ৰা ছোৱালীয়ে যদি যিটো অৱস্থাতে খোজকাঢ়িব নোৱাৰে তেনে অৱস্থাতে খোজকাঢ়ি যায়, তেনে অৱস্থাত আপুনি দেখিলে কিন্তু গম পাব যে আপোনাৰ ব্যৱসায় বাণিজ্য অতি শীঘ্ৰে দ্ৰুতগতিত আপোনাৰ টকা পইচা লাভ হ'ব। আপুনি যেনেধৰণে চিন্তা কৰি আগবাঢ়িব বিচাৰিছে, ঠিক তেনেধৰণে চিন্তা কৰি সেই সময়ত আগবাঢ়ক, আপুনি উন্নতিৰ পথ আপুনি অতি শীঘ্ৰে দেখি পাব। আৰু যদি সপোনত ঢেৰ ল'ৰা ছোৱালী একেলগে থকা দেখে, হাঁহি ফূৰ্তি কৰি থকা দেখে, বা খেলি থকা দেখে, আপুনি চাই থকা দেখে, ইও এটা ভাল সপোন হয়। এনেকুৱা সপোন দেখিলে আপুনি সৰু সৰু কিছুমান ভাল খবৰ আপুনি শুনিবলৈ পাব, বা কাৰোবাৰ পৰা আপোনাৰ কাণত পৰিব, বা আপুনি দেখিবলৈ পাব, বা ঘৰখনলৈ কিছুমান সুখবৰ আপোনালোকৰ আহিব। গতিকে সপোনৰ লগত জড়িত বা সৰু ল'ৰা ছোৱালীৰ লগত জড়িত বা কেঁচুৱা জন্ম হোৱাৰ লগত জড়িত বহুতো এনেকুৱা সপোন আছে, যিবোৰ যদি সপোন কেনেকুৱা আপুনি দেখে মোক আপোনালোকে কমেণ্ট কৰিব পাৰে। আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে মোৰ এই চেনেলটোত বহুতো ভিডিঅ' আছে সপোনৰ লগত জড়িত, আপোনালোকে চাব পাৰে। আৰু যদি কিবা সপোনৰ লগত জড়িত ৰিলেটেড কিবা জানিব বিচাৰে মোক কমেণ্ট কৰিব, মই আপোনালোকৰ সকলো কমেণ্টৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। গতিকে আজিলৈ আছিলে, ধন্যবাদ।